পুনৰ উভতি আহিছো দাপনিবাৰীৰ ৰাইজৰ মাজলৈ। দাপনিবাৰীৰ পৰা আমি পৰিবেশন কৰি আছো আমাৰ বিশেষ অনুষ্ঠান প্ৰজন্ম। এগৰাকী দাপনিবাৰীৰ বাসিন্দা, আপুনি কি পৰিবেশন কৰিব? মই কবিতা আবৃত্তি কৰিম। ইতিমধ্যে আপোনালোকে সমগ্ৰ অসম মানুহে গম পাইছে যে উত্তৰাখণ্ডতে হওক বা আমাৰ ইয়াতে হওক বানপানীয়ে চৌদিশে কৰাল হেৰি কৰিছে, কিন্তু আমাৰ যিটো মৰ্মবেদনা, পথাৰৰ যিটো মৰ্মবেদনা য'ত আমি খেতি কৰোঁ, সেই পথাৰৰ মৰ্মবেদনা আমি গম নাপাওঁ। কিন্তু সেই পথাৰকে মানে পথাৰকে লৈ পথাৰক লৈ আপোনাৰ কবিতা আৰম্ভ আবৃত কৰিছিলোঁ। মই বাৰে বাৰে নিজকে হেৰুৱাওঁ আৰু নিৰ্যাতিত হওঁ। ঘন বাৰিষাৰ আওখিৰ কজলা ৰাতি কিম্বা মেঘে আকাশে সোঁহৰীয়া স্নান কৰা ধ্ৰুৱীকৰ অন্ধকাৰত তুমি বাৰে বাৰে তুলি ধৰা মোক। উঠত উঠ থৈ মোৰ বুকুৰ একাঠো বোকাত ৰোপণ কৰা মুঠি মুঠি সপোনৰ বীজ মোৰ দুখৰ ৰাতিত তোমাৰ কলিজা কলা পৰে। মোৰ গৰ্ভত মোৰেই সন্তানে মূৰ্চ্ছাগলে তোমাৰ চকুৰ জোনাকে হুমুনিয়া কাহে। মোৰ বাকহীনতাত ৰুদ্ৰ হয় তোমাৰ কণ্ঠস্বৰ। মোৰ স্থানৰ অনুব্ৰতাত তুমি তৃষ্ণাটোৰ যেন এক আকুল শিশুৰ ধুতি উঠ। থেংক ইউ, ধন্যবাদ জনাইছোঁ অচ্যুত কুমাৰ দেউৰী। দেউৰী, সুন্দৰ কবিতা, সুন্দৰ আবৃত্তি। আকৌ মহিলাসকল সাজু হৈ আছে বিয়ানাম গাবৰ কাৰণে। বিয়ানাম গাব শুনিব ইচ্ছা গৈছে সকলোৰে। লোকৰ ঘৰ এখনি চলাম কিদৰে, মা দেউতাক এৰি তই যাম কি হতে, যাবই যে লাগিব নিধতাৰ লিখন, খন্দাব লাগিব ধন্যবাদ জনাইছোঁ। আচলতে সকলো উৎসাহী হৈ পৰিছে, আমাৰ প্ৰজন্মত অনুষ্ঠান পৰিৱেশন কৰিছে, বৰগীত পৰিৱেশন কৰিবৰ কাৰণে সাজু হৈ আছে। বাইদেউ আপোনাৰ নামটো কওক। শ্ৰীমতী জয়ন্তী পাটৰ ডেকা। আপুনি বৰগীত পৰিৱেশন কৰিব, অকণমান শুনিব বিচাৰিছোঁ। এই শ্ৰী শ্ৰী মাধৱদেৱৰ ৰচিত বৰগীত ৰাখিন ঘোঁৰা তাল পট কৰি ধন্যবাদ জনাইছোঁ। আৰু এইখিনি সময়তে আমাৰ লগত উপস্থিত আছে এক শিক্ষক দম্পতি, এগৰাকী শিক্ষক দিলীপ পাটৰ ছাৰ আৰু বাইদেউ, আহক অকণমান আগলৈ, ৰশ্মি পাটৰ বাইদেউ, বাইদেউ এইফালে ঘূৰি দিয়ক। দিলীপ পাটৰ আৰু ৰশ্মি পাটৰ দুয়োগৰাকী শিক্ষক, তেওঁলোকে পুৰণি বিহু, অসমৰ হেৰুৱা বিহু অকণমান গাই শুনাব। আচলতে বিহু ভাল গায় বুলি নাম আছে, পুৰণি বিহু খুব ভাল পায় বুলি নাম আছে, অকণমান আৰম্ভ কৰোঁ বাইদেউ। এই অতিকৈ চেনেহৰ মুগাৰে মোহৰা, ঐ অতিকৈ চেনে সৰু মাকো, ঐ তাতোতকৈ চেনেহ নিউজ লাইম মই এনে নাচি কেনেকৈ ঐ থাকো। অলপ ঢোলটো আহিলে ভাল, ধেত এইজনী নাহিবি তেনেকৈ নাচাবি, মোৰ ফালে বেকাকৈ বুকু যে ভাঙি যাওঁ, ছিঙি যাওঁ লাগে।
ভুগোয়া দেখাতি ওই তেনে কইনে সাবি ও মনে মোর কেনে বাও স্যার বাইদেউ ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকক দুয়োগৰাকীকে আচলতে আৰু এইদৰে হেৰুৱা বিহু আপোনালোকে পৰিৱেশন কৰাইছে ধন্যবাদ জ্ঞাপন কৰিছোঁ যথেষ্ট সংখ্যক নতুন প্ৰজন্মৰ প্ৰতিনিধি আছে আৰু এইসকল কাৰ্বি ভণ্টি উপস্থিত আছে আপোনালোকে কি কি পৰিৱেশন কৰিম বুলি আহিছিলে আজি কিবা লৈ আহিছিলে নহয় আজি লৈ আনিব লাগে লৈ আহিব লাগে তোমালোকৰ বিষয় দিয়া অকণমান আগলৈ আহা এখেতসকলে আচলতে তেওঁলোকে আজি কাৰ্বি নৃত্য পৰিৱেশন কৰিম বুলি আহিছিলে কিন্তু তেওঁলোকৰ যিগৰাকী বৰ ঢুলীয়া তেওঁলোকে তেখেত আজি হঠাৎ অসুস্থ হৈ পৰাৰ বাবে তেওঁলোকে এই পৰিৱেশন কৰিব নোৱাৰিলে কিন্তু তেওঁলোকে নিজাকৈ কিবা এটা পৰিৱেশন কৰিব কি পৰিৱেশন কৰিব আজি তোমাৰ ঢুলীয়া নাই বিশেষকৈ এই আমি একো নকৰোঁ এনে আমাৰ এই সংস্কৃতিটো অলপ দেখুৱাবৰ কাৰণে আহিছিলোঁ এনে যেতিয়া হেৰি জুম খেতি কৰিবলৈ যোৱা হয় ইয়াত যিবোৰ জুম খেতিৰ কাৰণে ব্যৱহাৰ কৰা আৰু খাদ্য বস্তুবোৰ লৈ যাবৰ কাৰণে পাহাৰ ফালে লৈ যাবৰ কাৰণে ব্যৱহাৰ কৰা হয় আৰু ধন্যবাদ জনাইছোঁ আৰু পিছত আকৌ আহিলে তোমালোকৰ পৰা চাম তেতিয়া কাৰ্বি নৃত্য আৰু যথেষ্ট সংখ্যক ব্যক্তি ইয়াতে উপস্থিত আছে আমি সকলোৰে লগত কথা পতাটো সম্ভৱ নহয় আৰু বিভিন্ন অনুষ্ঠানো বাকী আছে কি কিবা ক'ব খুজিছা কোৱা নমস্কাৰ মই কবিতা এটা আবৃত্তি কৰিবলৈ লৈছোঁ কবিতাটোৰ শিৰোনামা এটা ভয়ংকৰ দৈত্যৰ বিৰুদ্ধে এটা ভয়ংকৰ দৈত্যই আমাক খেদি ফুৰিছে দেহৰ ইমূৰৰ পৰা সিমূৰলৈ দৈত্যটোৰ বিচৰণ দৈত্যটোৰ নিৰ্দিষ্ট আকাৰ নাই বৰণ নাই ই কেতিয়াবা কজলা কেতিয়াবা ক'লা কেতিয়াবা ৰঙা কেতিয়াবা পখৰা কেতিয়াবা ধোঁৱা বৰণীয়া কিন্তু বগা নহয় ইয়াৰ নিৰ্দিষ্ট হাত নাই চকু নাই ভৰি নাই কাণ নাই ই কেতিয়াবা বোবা কেতিয়াবা ক'লা কেতিয়াবা অন্ধ দৈত্যটোৰ হাতত থাকে জুই অথবা আগ্নেয়াস্ত্ৰ চকুত থাকে ঘৃণা অথবা হিংসা শিলহম হৃদয়ত তাৰ চাৰিৰঙী বৰ কবিতাৰ শিৰোনামটো কি নাম এটা ভয়ংকৰ দৈত্যৰ বিৰুদ্ধে কবিতাটো লিখিছে কোনে ইসমাইল হুছেনে আৰু তোমাৰ আবৃত্তিকাৰৰ নাম কোৱা তোমাৰ নামটো নমস্কাৰ মোৰ নাম শ্ৰী কংকনা বৰুৱা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এই দৈত্যৰ বিৰুদ্ধে আমি যুঁজিব পাৰিম যদি সকলোৱে এইদৰে সমন্বয়ৰ এটা সেতু গঢ়ি তোলোঁ সাংস্কৃতিক সমন্বয় আমাৰ মাজত থকা ভাতৃত্ববোধ তেনে দৈত্যই আমাক একো কৰিব আপোনালোকৰ সহায় থাকিলে আমি সঁচাকৈ পাৰিম আৰু আপোনালোক আজি আহা ইয়াত অহাৰ কাৰণে আমি সঁচাকৈ সুখী আপোনালোকক আমি সঁচাকৈ ধন্যবাদ জনাব পাৰিম আৰু আমাৰ এই সৰু অঞ্চলটো এইটো ধৰমটোল অঞ্চল মই এনেই বঙাল ওচৰৰে অঞ্চল ধৰমটো বঙালধৰাৰ পৰা আহিছোঁ তথাপিতো আমাৰ এনেকুৱা এটা সৰু অঞ্চললৈ অহাৰ বাবে আপোনালোকক সঁচাকৈ ধন্যবাদ দিবলগীয়া এইটো আমাৰ দায়িত্ব আৰু এই কণমানি ছাত্ৰীগৰাকীৰ যি মন্তব্য সেই মন্তব্যৰ পৰা স্পষ্ট হৈ পৰে আচলতে আমি আগুৱাই যাবৰ কাৰণে আমাক গঢ় দিয়া আমাৰ যি ঐতিহ্য আছিলে সেই ঐতিহ্য ৰক্ষাৰ ক্ষেত্ৰত বা ঐতিহ্যক লৈ আগুৱাই যোৱাৰ ক্ষেত্ৰত সকলো নতুন প্ৰজন্ম আজিও কিমান সচেতন কিমান সচেষ্ট সেই কথাখিনিয়ে উনুকিয়াই দিছে আমি অনুষ্ঠান প্ৰায় সামৰিব লাগিব কিন্তু শেষত কণমানিসকল সাজু হৈ আছে বিহু তেওঁলোকে পৰিৱেশন কৰিবই বিহু পৰিৱেশন নকৰাকৈ আমাৰ একো অনুষ্ঠান হ'বই নোৱাৰে সাজু আমি আৰম্ভ কৰোঁ কণমানি কণমানি ঢুলীয়া কণমানি নাচনী তুমি আগলৈ আহা তাল বজাবা আগ আহা আগলৈ আহা মই আহিবলৈ কৈছোঁ আৰম্ভ কৰোঁ
নাচিব লাগিব। আহক বাইদেউ আহক, আহক আহক আহক। আমাৰ আজিৰ অনুষ্ঠান আমি ইয়াতে সামৰিম, কিন্তু ইয়াৰ পিছতো ৰাজ্যৰ ভিন্ন প্ৰান্তলৈ যাম আৰু একো একোটা অঞ্চলৰ সাংস্কৃতিক ঐতিহ্য, তাৰ পৰম্পৰাক সকলোকে আমি এইদৰে উদঙিয়াই আনিম, আমি উনুকিয়াই দিম নিউজ টাইমৰ কেমেৰাৰ সন্মুখত। চাই থাকিব আমাৰ এই বিশেষ অনুষ্ঠান প্ৰজন্ম।